আনে খবর দিব বিচাৰিছোঁ। এবাৰ মন্দিৰৰ ভূমি বেদখল মুক্ত কৰিবলৈ ওলাই আহিল, একেলগে ওলাই আহিল হিন্দু মুছলমান। মুছলমান সম্প্ৰদায়ৰ একাংশ লোকে মন্দিৰৰ ভূমি বেদখল মুক্ত কৰিবলৈ মুখ্যমন্ত্ৰীলৈ আহ্বান জনালে। সম্প্ৰীতিৰ এক অনন্য নিদৰ্শন দাঙি ধৰিলে একাংশ হিন্দু আৰু মুছলমান সম্প্ৰদায়ৰ লোকে। সবিশেষ এই মুহূৰ্তত আমি দৰ্শকসকলৰ বাবে লৈ আহিছোঁ মন্দিৰৰ ভূমি বেদখল মুক্ত কৰিবলৈ ওলাই আহিল হিন্দু মুছলমান। হিন্দু মুছলমান একেলগে ওলাই আহিছে আৰু তেওঁলোকে মন্দিৰৰ ভূমি বেদখল মুক্ত কৰিবলৈ দাবী জনাইছে। 40 বছৰ পুৰণি মদন মোহন গোপাল মন্দিৰ উদ্ধাৰৰ বাবে ওলাই আহিল মুছলমান সমাজ। সম্প্ৰীতি নিদৰ্শন দাঙি ধৰিলে জাহিৰপুৰৰ মুছলমান ৰাইজে। মন্দিৰৰ ভূমি বেদখল হৈ আছিল আৰু সেই বেদখল হোৱা ভূমি উদ্ধাৰ কৰিবলৈ এওঁলোক ওলাই আহিছে। ছয়গাঁও জাহিৰপুৰত বেদখলৰ কবলত মদন মোহন গোপাল মন্দিৰ, আৰু এই মন্দিৰ বেদখল মুক্ত কৰিবলৈ একেলগে ওলাই আহিছে মুছলমান হিন্দু সম্প্ৰদায়। মন্দিৰৰ ভূমি ৰক্ষাৰ বাবে মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনালে মুছলমান লোক। হেমচন্দ্ৰ কৈৱৰ্ত নামৰ এজন লোকে মন্দিৰৰ ভূমি দখলৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপিত হৈছে, আৰু তাৰ পাছত মুছলমান ৰাইজ ওলাই আহিছে আৰু মুছলমান ৰাইজে মন্দিৰ ভাগ উদ্ধাৰ কৰিবলৈ এওঁলোকে যৎপৰোনাস্তি চেষ্টা চলাইছে আৰু মন্দিৰৰ ভূমি বেদখল মুক্ত কৰিবলৈ মুখ্যমন্ত্ৰীলৈ আহ্বান জনাইছে। 40 বছৰ পুৰণি এই মন্দিৰ ভাগ এজন বিশেষ ব্যক্তিয়ে কোনো লোক প্ৰৱেশ কৰিব নোৱাৰাকৈ এই মন্দিৰৰ ভূমিত জেওৰা মাৰি দিয়াৰ অভিযোগ উত্থাপিত হৈছে। মন্তব্য আছে আগবঢ়াইছে। আমি দেখাৰ ভিতৰত মাজতে একদিন আহিছিল, এটা পাৰ্টি আহি পেলাই ইয়াতে বেৰা দি গেল। আমি কৈছোঁ আৰে মাটিখিনি হ'ল গোহাঁইঘৰৰ, ইহঁতৰ ৰাইজৰ মাটি, ইহঁতে আৰু কেনেকৈ বেৰা দেয়। আমি আৰু একো কোৱা নাই, সিহঁতে আমাক একদিন মাত দিলে, মাত দি পেলাই ইয়াতে ক'লা যে মাটিখিনি আমাৰ। বোলো তহঁতৰ নাকা আৰু আমি সেইটো আৰু ক'ব নোৱাৰিম। আমি জনা মতে জানো যে আমি বহুদিনে পৰা জানো যে মাটিখিনি ৰাইজৰ, ইয়াতে গোহাঁইঘৰ চৰ তুলিছে। তাৰপিছত ইহঁতে সভাৰ সভা দেয় বছৰে একবাৰ হ'লেও সভা শান্তি দেয় ইহঁতে। আমি বহুদিনে পৰা জানো যে ইহঁতে মাটিখিনি ৰাইজে, আমি এইখিনিয়ে জানো আৰু আৰু বেছি আৰু কি ক'ম। আজি আৰু আজিতো ইহঁতকে দেখা পালোঁ যে মাজে আগতে একদিন যে আহিছিল ইহঁতে বেৰা দি গেল, সেইটোতো ক'লোৱে। তাৰমানে ইহঁতক আমি আকৌ সোধা নাই, ইহঁতে আমাক মাত দিছিল, মাত দি পেলাই ক'লা যে মাটিখিনি যে আমাৰ। তহঁতৰ নাকা আৰু সেইটো তাৰ আমি গম নাপাওঁ। আমি জানা মতে জানো যে ৰাইজৰ মাটি পাৰে। আমি সেই সৰু পেৰে দেখা পাইছোঁ বহুত বছৰে পৰে, মানে 40-50 বছৰৰ পৰে। বেদখল মুক্ত কৰিব লাগে, এইটো মাটি বেদখল মুক্ত কৰিব লাগে। আচলতে আমাৰ ফালৰ পৰা এতিয়া ধৰকচোন এইখিনিয়ে আবেদন যে যাতে মাটিখিনি ৰাইজৰ থাকে, গোহাঁইঘৰৰ থাকে, এইখিনি আমাৰ কামনা। দেখা পাইছোঁ স্কুলখন আৰু নামঘৰটো আজি 40 বছৰ ধৰি ইয়াতে তুলিছে। মাটিখিনি ইহঁতে কিনি পেলাই, ৰাইজে কিনি পেলাই ইহঁতে তুলিছে। সেই নামঘৰটো কিয় ভাঙব তাহাঁতে? তো সেইটো চৰকাৰে ব্যৱস্থা ল'ব লাগে তাহাঁতৰ ওপৰত। আমি জানাত তাহাঁতে মাটি এলাই খেলি মেলি বজাইছে অলপ, যে বিঘা নাই হেন তেন অমুক তমুক এইবিলাক কৰি কৈ আছে। দেহাতে কিনাটো সঁচা প্ৰথমতে, মানে স্কুলটো ইতিহাস আমাৰ নামঘৰটো স্কুলটো ইয়াতে ৰাখিব লাগে, এইটো আমাৰ ৰাইজৰ এই চৰকাৰৰ ওপৰত অনুৰোধ, ভাঙিব দিব নালাগে। এইখিনি আমাৰ ক'ব পাৰি। মদন মোহন গোপাল নামঘৰ, এই নামঘৰটোৰ মাটিখিনি কিনিছিল এই হেমচন্দ্ৰ কৈৱৰ্ত বুলি তেখেতৰ পৰা মাটিটো কিনিছিল আমাৰ ৰাইজে। ৰাইজে মাটি কিনাৰ পিছত আজি 40 বছৰৰ বেছি হৈ গ'ল, একো নাছিল। আজি মাত্ৰ আজি 15 দিন ধৰি তেওঁলোকে ইয়াতে বেৰ লগাই দিছে মাটিখিনিত, মানে কি গোহাঁইঘৰটোত প্ৰৱেশ কৰিব নিদিয়ে। স্কুল ঘৰ আৰু গোহাঁইঘৰৰ কাৰণে একেলগে মাটি কিনিছিল, কিন্তু স্কুল ঘৰটোত বেৰ লগোৱা নাই, আমাৰ গোহাঁইঘৰটোত বেৰ লগাই গৈছে মাটিটো। তেওঁলোকে আহি কিনে মানে বেলেগক বিক্ৰীয়ে কৰে নে কিয়ে কৰে নাজানো, তেওঁলোকে এই গোহাঁইঘৰটোত আমাৰ সোমাব নেদাকৈ বেৰ লগাই গৈছে। আমি জনাইছিলোঁ, আমি SDCত জনোৱা গৈছিল, SDCৰ অফিচত চাৰ্কুল অফিচত গৈ কিনে আমি জনাইছিলোঁ, কিন্তু আমি SDC ছাৰক লগ নাপায় আমি কেৰাণী হাতত এপ্লিকেশ্যন এখন দি আহিছিলোঁ। কিন্তু এতিয়া দেখিলোঁ আজি এসপ্তাহ হৈ গ'ল, একো ডিচিশ্যন তেওঁলোকে আমাক লোৱা নাই। গতিকে আমি নিজে আমাৰ ৰাইজ ওলাই আহিল, আমাৰ ৰাইজে আহি কিনে আজি আমাৰ ইয়াতে মন্দিৰত অলপমান আৰু পৰ্ব আছে, সেই অনুষ্ঠানটো কৰিম বুলি আমি আহিছিলোঁ। আহি কিনে এনেকৈ আমি ইয়াতে বোলো অলপ এইখিনি অলপ হেৰি হৈছে, আমি অলপ ভালকৈ এইখিনি বনাই দিম বুলি ভাবিছোঁ। দখল কৰিছিল আপোনাৰ হেৰি, এইটো হেমচন্দ্ৰ দাস, আৰু বেৰা দিব আহিছিল তেওঁলোকৰ 2 নে 3 আহিছিল, আমি দেখা নাই তেতিয়া, মানে কি বেলেগ মানুহে দেখিছে, মই নাছিলোঁ। হেমচন্দ্ৰ দাস আৰু সঞ্জয় দাস নে কোনোবা এজন আহিছিল, মানে
আৰু ভাৰত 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 দাস কোনোবা এজন আহিছিল তেওঁলোকৰ আমি চৰকাৰলৈ এটাই আহ্বান জনাম যেতিয়া মাটিটো কিনিছিল তেতিয়া আমাৰ ৰেজিষ্টাৰ হোৱা নাছিল সেইটো ৰেজিষ্টাৰ লোৱা নাছিল এতিয়া আমাক এটাই লাগে কি আমাৰ এই মন্দিৰটো আমাৰ মন্দিৰটো যেনেকৈ আছে এনেকৈয়ে থাকিব লাগিব আজি অত বছৰ ধৰি আজি ইতিপূৰ্বৰ পৰা যেনেকৈ আছে বস্তুটো সেনেকৈয়ে থাকিব লাগিব আমি চৰকাৰক সেইটো আহ্বান কৰোঁ কাৰণ কি এইটো আমাৰ ঐতিহ্য।